নমস্কাৰ, মই ধনজিত কলিতা। পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ জ্ঞান জ্যোতিৰ ষাঠিদিনীয়া পাঠ্যক্ৰমৰ অন্য এক নতুন আৰু বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল, লৈ আহিছোঁ আপোনালোকৰ মাজলৈ অতিকে গুৰুত্বপূৰ্ণ এটা ভিডিঅ'। অৰ্থাৎ এই ভিডিঅ'টো পুনৰ আপোনালোকৰ মাজলৈ প্ৰফিট আৰু লছৰ কেইটামান অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ, আৰু আটাইকেইটা প্ৰশ্ন যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই বেছি। মাথো আপোনালোকে ভিডিঅ'টো সকলোৱে সম্পূৰ্ণকৈ চাব, কোনেও ক'তো স্কিপ নকৰিব, কিয়নো প্ৰশ্নবোৰ বহুত গুৰুত্বপূৰ্ণ হয়। আৰু যদি আপোনালোকে এতিয়ালৈ ভিডিঅ'টো লাইক কৰা নাই, তেতিয়াহ'লে সকলোৱে ভিডিঅ'টো লাইক কৰি ল'ব। আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে সকলোলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে কোনোবাই চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে, তেতিয়াহ'লে চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো জ্ঞান যুক্তি সদায় আপোনালোকে জানিব লগা, বুজিব লগা আৰু শিকিব লগা ভিডিঅ'সমূহ প্ৰভাইড কৰে। ইয়াৰ উপৰিও বন্ধুসকল, যদি আপোনালোকে মোক ছ'চিয়েল মিডিয়াত বিচাৰে, তেতিয়াহ'লে ফেচবুক পেজ, ইনষ্টাগ্ৰাম আৰু টেলিগ্ৰাম চেনেলৰ জৰিয়তে যোগাযোগ কৰিব পাৰে। আটাইকেইটাৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। লগতে মই আপোনালোকক সকলোকে ক'ব বিচাৰিছোঁ যে যদি আপোনালোকে টেলিগ্ৰাম চেনেলত জইন হয়, তেতিয়াহ'লে তাত আপোনালোকৰ বাবে এক বেনিফিট আছে, কিয়নো তাত প্ৰতিদিনে গণিতৰ ওপৰত কিছুমান কুইজ অনুষ্ঠিত কৰা হৈ আছে। যিকেইটা কুইজত প্ৰশ্ন লোৱা হয় ন, আটাইকেইটা প্ৰশ্ন বহুত গুৰুত্বপূৰ্ণ হয় কম্পাৰিটিভ এক্সামৰ বাবে। গতিকে যদি আপোনালোকৰ টেলিগ্ৰাম নাই, তেতিয়াহ'লে এতিয়াই প্লে ষ্টোৰৰ পৰা টেলিগ্ৰাম ডাউনলোড কৰক আৰু তাত নিজৰ নম্বৰ দি কিনে টেলিগ্ৰামটো একটিভ কৰি লওক। হোৱাটছএপৰ নিচিনা একেই হয়। তাৰপিছত তাত এটা চাৰ্চ বটন দেখিব আৰু তাত গ'লে মাথো আপোনালোকে জ্ঞান জ্যোতি আসাম চাৰ্চ কৰিব আৰু মোৰ জ্ঞান জ্যোতি যিটো টেলিগ্ৰাম চেনেল তাত দেখিবলৈ পাব আৰু তাত জইন হৈ ল'ব। ঠিক আছে বাৰু বন্ধুসকল, আগবাঢ়িছোঁ আজি আমাৰ বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ মাজলৈ। বন্ধুসকল, প্ৰথমটো প্ৰশ্ন নিশ্চয় আপোনালোকে সকলোৱে দেখিছে বা পঢ়িছে যে এ মেন চোল্ড এ ৱাচ অন 10% প্ৰফিট। ইফ হি হেড বট দ্য ৱাচ 20% লেছ প্ৰাইচ এণ্ড চোল্ড ৰেচ 50 মোৰ দেন হি উড হেভ গেইন 62.5%। অ'কে, ফাইন চিপি অফ দ্য ৱাচ মানে আমাক প্ৰশ্নটো কি কৈছে যে এজন মানুহে এটা ঘড়ি 10% লাভত বিক্ৰী কৰিলে। চাওক, ধুনীয়াকৈ শুনিব, কুৱেশ্যনটো বুজিব, তাৰপিছত আপোনালোকেও কৰিব পাৰিব এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি। মাথো কুৱেশ্যনটো বুজক যে এজন মানুহ আছে যিজন মানুহে তেওঁৰ ঘড়িটো বেচিছেই, কিমানত বেচিছে, কিনা দামতকৈ 10% বেছি দামত বেচি দিছে, মানে 10% তেওঁ লাভ হৈছে। তাৰপিছত কি কৈছে যে যদি তেওঁ ঘড়িটো 10% কম দামত কিনিলেহেঁতেন আৰু 50 টকা বেছি দামত বেচিলেহেঁতেন, তেন্তে তেওঁৰ 62.5% লাভ হ'লহেঁতেন। বৰ্তমান ঘড়িটোৰ কিনা দাম কিমান, মানে মানুহজন অকণমান সপোনত ঘূৰি থকা মানুহ, তেওঁ বেছি কিনে তেওঁ শান্তি লোৱা নাই, তেওঁ ভাবিছে যে মই যদি ঘড়িটো যিমান দামত কিনিছিলোঁ তাতকৈ যদি 10% কম দামত মই ঘড়িটো কিনিলোঁহেঁতেন, আৰু মই যিমান দামত ঘড়িটো বেচিছোঁ তাতকৈ যদি 50 টকা আৰু বেছি দামত বেচিলোঁহেঁতেন, তেতিয়াহ'লে মোৰ লাভ কিমান হ'লহেঁতেন। এইবিলাক ভাবি কিনে তেওঁ এটা কেলকুলেট কৰিছে, কৰি তেওঁ গম পাইছে যে তেওঁ লাভ হ'লহেঁতেন 62.5%। এতিয়া কি কৈছে, তেওঁ নিজেতো গম পাইছে তেওঁ কিমান দামত ঘড়িটো কিনিছে, সেইবাবেতো তেওঁ ক'ব পাৰিছে যে 62.5% তেওঁৰ লাভ হ'ব। কিন্তু আমিতো নাজানো তেওঁ ঘড়িটো কিমান দামত কিনিছিল, আমাক কুৱেশ্যন কৰিছে যে ঘড়িটোৰ কিনা দাম কিমান। আৰু এই কুৱেশ্যনটো মই আপোনালোকক অতিকে কম সময়ৰ ভিতৰত কেনেকুৱাকৈ পৰীক্ষাত কৰিব সেই সম্পূৰ্ণ পদ্ধতি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে বুজাই দিম। মাথো আপোনালোকে সকলোৱে ভালকৈ চাব। ঠিক আছে, প্ৰথম কথা আপোনালোকে প্ৰথমতে কি চাব যে এজন মানুহে ঘড়িটো 10% লাভত বিক্ৰী কৰিলে, কিমানত বিক্ৰী কৰিছে, 10% লাভত বিক্ৰী কৰিছে। তাৰমানে কি যে 10% বুলি যদি আমি কওঁ, তেতিয়াহ'লে আমি কি মনত নিলেহে যে যদি বস্তুটোৰ কিনা দাম 100 টকা হয়, মানে চিপি যদি 100 টকা হয়, তেতিয়াহ'লে তাৰ যিটো এছপি, তাৰ যিটো বেচা দাম কিমান হ'ব, 110 টকা হ'ব। মানে কি কৈছোঁ যে ঘড়িটো যদি 100 টকাত কিনে, তেতিয়াহ'লে 10% লাভ কৰিব লাগিলে ঘড়িটো বেচিব লাগিব 110 টকাত। মানে কি, আল্টিমেটলি এইটো যদিও ঘড়িটোৰ দাম নহয়, আমি এটা ধৰি লৈছোঁ বা আমাৰ এটা মানে কি এইটো ধৰি লোৱা দাম, বা আমি এইটো ৰেচিঅ' হিচাপতো বনাই ল'ব পাৰোঁ যে 100 ৰেচিঅ'ত ঘড়িটো বেচিব লাগিব কিমানত, 110 টকাত, বা ঘড়িটোৰ দাম 200 টকা হ'লে 220 টকাত বেচিব লাগিব, মানে তেনেকুৱা ধৰণৰ এটা প্ৰচেছ আমি বনাই লৈছোঁ। এতিয়া চাওক, আমাক কৈছে কি যে এইখিনিলৈকেতো ঠিকেই আছে, ঘড়িটো 10% লাভ হৈ গ'ল, মানে কুৱেশ্যনটোৰ এইখিনিলৈকে ক্লিয়াৰ হৈ গ'ল। নেক্সট কুৱেশ্যনটো চাওক, মানে তেওঁ কি ভাবিছে সেইখিনি চাওক, যে যদি তেওঁ ঘড়িটো 10% কম দামত কিনিলেহেঁতেন, ৰখক বাৰু ইয়াতে অকণমান, কি কৈছে যে ঘড়িটো যদি তেওঁ 10% কম দামত কিনিলেহেঁতেন, ইয়াক কৰি দিয়ক আপোনালোকে, 100 টকাত কিনিছে ঘড়িটো, নহয় 10% কমত কিনে, তেতিয়াহ'লে কি হ'ব, 90 টকাত যদি ঘড়িটো তেওঁ কিনে, তেতিয়া কি হ'ব, তেতিয়া মানুহজনৰ কি হ'ব, 62.5% লাভ হ'ব। অ'কে, যে 62.5% মানুহজনৰ কি হ'ব, লাভ হ'ব। এতিয়া চাওক, 62.5% মানে কি,
ধুনিয়াকৈ চাওক যে এই যিটো 62.5% এইটো মানে কি হয়, যদি আমি ফ্ৰেকচনত লৈ যাওঁ তেতিয়াহ'লে আমি কি পাম যে 62.5% মানে হৈছে 8/5, মানে যেতিয়া বস্তুটোৰ কিনা দাম 8 হ'ব তেতিয়া 5% সেই বস্তুটোত লাভ হ'ব, তাৰমানে 62.5% আমাক কি বুজায়, 8/5 লাভ হয় নাইবা 8/5 ভগ্নাংশ হিচাপে আমাক বুজায়। এইখিনিলৈকে ঠিকেই আছে। এতিয়া চাওক এই 90.5% কিমান হ'ব, বা আপোনালোকে জেনেৰেলি এনেকৈ কৰিব পাৰে যে 90ৰ লগত যদি পূৰণ কৰি দিয়ে 8/13 তেতিয়াহ'লে কি হ'ব, 8/13 যদি আপোনালোকে 90ৰ লগত পূৰণ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে কিমান পাব, আপোনালোকে নিশ্চয় এটা ভুল দেখিছে মোৰ ইয়াতে, যে মই যিটো কুৱেশ্যন লৈছিলোঁ কুৱেশ্যনটোত কি লৈছিলোঁ যে ঘড়ীটো যদি 20% কম দামত কিনে, মানে আগতেতো বাৰু চাওক লাগে ইয়াতে যিটো ইংৰাজীত কুৱেশ্যন লোৱা হৈছে এইটো কি কৈছিলোঁ যে 20% ঘড়ীটো যদি কম দামত কিনে, কিন্তু অসমীয়াত কুৱেশ্যনটো লিখি লোৱাতে মোৰ অকণমান ভুল হৈ গৈছে, 10% লিখা হৈ গৈছে, গতিকে এইটো আপোনালোকে 20% বনাই লওক, মানে 90ৰ জেগাত এতিয়া কি হ'ব, 80 হ'ব, মানে কুৱেশ্যনৰ ফৰ্মেটটো এটা ফৰ্মেট টাইপত বনোৱা যায় ন, তেতিয়া মানে অকণমান প্ৰব্লেম হৈ যায়। এতিয়া চাওক আৰু কুৱেশ্যনখিনি এনেকুৱাকৈ আহিব আপোনালোকৰ পৰীক্ষাটো, বেলেগ ধৰণৰ কুৱেশ্যন নাহে। এতিয়া চাওক 10ৰে মানে 8ৰে 80 কিমান বাজ যাব, 10 বাজ যাব, মানে চাওক চিপি আমি কিমান পালোঁ যে 80.8/13 যদি চিপি হয় তেতিয়াহ'লে এছ পি কিমান হ'ব, 130 হ'ব। অ'কে, প্ৰব্লেমটো নাই আপোনালোকৰ, প্ৰব্লেমখিনি ঠিকেই আছে, ক্লিয়াৰ হৈ গৈছে, মোৰে অকণমান প্ৰব্লেম হৈছিলে মানে কুৱেশ্যনটো লিখি লোৱাত, বাৰু একো নাই, এতিয়া ধুনীয়াকৈ বুজাই দি আছোঁ। চাওক ইমানখিনিলৈকে আপোনালোকে বুজি পাইছে নে বুজি পোৱা নাই কিবা, মই আশা কৰোঁ নিশ্চয়কৈ বুজি পাইছে। এতিয়া চাওক যে প্ৰথম অৱস্থাখিনি আমি গম পাই গ'লোঁ ঘড়ীটো 100 কিনি 110 বেচিছে, নেক্সট গম পালোঁ ঘড়ীটো 20% কম দামত কিনি কিনে 62.5% লাভত বেচিছে। এতিয়া এই লাভ দু মানে বেচা দাম দুটাৰ যি পাৰ্থক্য, আগতকৈ কি হৈছে 50% বাঢ়িছে, মানে কৈছেনে যে 50% বেছি দামত বেচিলেহেঁতেন, ঠিক আছে। এতিয়া ইয়াৰ মাজৰ পাৰ্থক্যটো ওলাই লওক, 110 আৰু 30ৰ মাজত কিমান পাৰ্থক্য আছে বোলে 20, হয়নে নহয়, কিন্তু 20 বুলি কোৱা নাই, আমাক কৈছে যে 50 হ'ব, মানে 20 মানে যদি 50 হয় তেতিয়াহ'লে 100 মানে কিমান হ'ব, কাৰণ 100টোৱেতো চিপি আছিল, মানে চাওক 20 মানে জেনেৰেলি যদি 50 হয় তেতিয়াহ'লে চাওক 0 কাটি দিয়ক, 2 মানে যদি 5 হয় 1 মানে কিমান হ'ব, আরে নহব 2.5 নহব, 1 মানে যদি আরে হয় মানে 2.5 হয় তেতিয়াহ'লে 100 মানে কিমান হ'ব, 250 হ'ব, মানে ঘড়ীটোৰ যিটো কিনা দাম, ঘড়ীটোৰ কিনা দাম আমি কিমান পালোঁ, 250 টকা পালোঁ, মানে 250 টকাত ঘড়ীটো কিনিছিলে আৰু 10% লাভত বেচিছে, তাৰপিছত ঘড়ীটো যদি 20% কমত কিনে তেতিয়াহ'লে তেওঁ 62.5% লাভ কৰিব পাৰিব, আৰু আগৰ তুলনাত তেওঁৰ 50 টকা দাম বেছিকৈ পাব, ঠিক আছে। ইমানখিনিলৈকে আপোনালোকৰ প্ৰব্লেম গ'ল। এতিয়া চাওক মই বাৰু নেক্সট কুৱেশ্যনটো দেখুৱাই দি আছোঁ, নেক্সট কুৱেশ্যনটো কিন্তু গুৰুত্বপূৰ্ণ কুৱেশ্যনেই হয়, চাওক মাথো আপোনালোকে, ৰাহুল ছোল্ড এন আৰ্টিকল এট এ প্ৰফিট অন 10% ইফ হি হেড বট 60% লেছ প্ৰাইচ এণ্ড ছোল্ড ইট 250 লেছ দেন হি উড গেইন 50% প্ৰফিট, ফাইণ্ড দ্য কাৰেণ্ট এছ পি অফ দ্য আৰ্টিকল, এছ পি মানে চেলিং প্ৰাইচ, মানে কুৱেশ্যনটো কি কৈছে ধুনীয়াকৈ শুনক, যে ৰাহুলে এটা বস্তু 10% লাভত বিক্ৰী কৰিলে, যদি সেই বস্তুটো 60% কম দামত কিনে আৰু 250 টকা কম দামত বিক্ৰী কৰে তেন্তে তেওঁৰ 50% লাভ হ'ব, বৰ্তমানৰ বিক্ৰী মূল্য আমাক সুধিছে। এতিয়া চাওক বিক্ৰী মূল্য সুধিছে, ইয়াত আগতে আমাক কি সুধিছিলে, কিনা মূল্য সুধিছিলে, প্ৰথম কথা আপোনালোকে কি কৰিব, ৰাহুলে বস্তুটো 10% লাভত বিক্ৰী কৰিলে, তাৰমানে কি যিটো চিপি যদি 100 হয় তেতিয়াহ'লে এছ পি কিমান হ'ব, 110 নহ'ব, ইমানখিনিলৈকে ঠিকেই আছে। এতিয়া চাওক যে চিপিটো কি হৈছে, এতিয়া বোলে 60% কমাই দিছে, তাৰমানে কি 100ৰ 60% কমাই দিলে কিমান থাকিব, 40 থাকিব, হয়নে নহয়, 40 থাকিব 80ৰ যদি 60% কমাই দিয়ে, তাৰপিছত কি কৈছে যে 60% কমাই দিলে তেওঁৰ কিমান হয়, 50% লাভ হয়, ঠিক আছে, 40ৰ 50% কিমান, 20, গতিকে বেচা দাম কিমান হ'ব, এতিয়া 60 হ'ব, হয়নে নহয়, 40ৰ 50% 20, মানে 20 টকা যদি লাভ হ'ব লাগে 40ত তেতিয়াহ'লে বেচা দাম কিমান হ'ব, 60 টকা নহ'ব, ইমানখিনিতো ঠিকেই আছে, কিন্তু আমাৰ কুৱেশ্যনটোত কি কৈছে যে ইমানখিনি দামত যদি বেচে আগতকৈ কি কৰিছে, 250 টকা কমাই দিছে, মানে চাওক ইয়াৰ পৰা ইয়াতে কমাই দিওঁতে কিমান কমিছে, মানে 110ৰ পৰা 60 কমিলে কিমান কমিছে, বোলে 50 কমিছে, কিন্তু 50 কমোৱা নাই, কমাইছে কিমান, বোলে 250 কমাইছে, মানে কি 50 মানে যদি 250 কমাব তেতিয়াহ'লে 100 মানে কিমান কমাব, চাওক ইয়াতে এছ পিটো 100 আছে ন, আমি এছ পিহে উলিয়াব লাগে, মানে কি কয় চিপি উলিয়াব লাগে, কিবা কৈছোঁ বাৰু, চিপি উলিয়াব লাগে, গতিকে চিপিটো 100 হ'ব, গতিকে 50 মানে যদি 250, 100 মানে কিমান হ'ব, 500 হ'ব, আৰু এইটোৱে শুদ্ধ উত্তৰ হ'ব,
কিবা বুঝি পোৱা নাই আপোনালোকে, মই আশা কৰোঁ আপোনালোকে ধুনীয়াকে বুজি পাইছে। আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন মই বাৰু টেলিগ্ৰাম চেনেলত আজি দুটামান দিম, আপোনালোকে সকলোৱে টেলিগ্ৰামত আহিব আৰু তাত মই ধুনীয়াকে কুৱেশ্যন দিম, আপোনালোকে হোমৱৰ্ক হিচাপে কৰিব, ঠিক আছে? বাৰু নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। ইয়াৰ পিছৰ প্ৰশ্নটোলৈ, প্ৰশ্নটো আপোনালোকে চাই লওক যে কি দিছে। হৰকান্ত গিভ 25% ডিছকাউণ্ট অন হিজ শ্বপ এণ্ড হি গেটছ 20% লেছ ইফ হি চেলছ এট MP। MP মানে মাৰ্জিন, যিটো প্ৰাইচ, যিটো মানে MRP হয়, MRPৰ কথা কৈছে। দেন ফাইণ্ড হিজ প্ৰফিট পাৰ্চেণ্ট, মানে কুৱেশ্যনটো আমাক কি কৈছে, ধুনীয়াকৈ আপোনালোকে কুৱেশ্যনটো অকণমান বুজক যে হৰকান্তই তেওঁৰ দোকানত কি কৰিছে, 25% ৰেহাই লগাই দিছে, ঠিক আছে? যে হৰকান্তই তেওঁৰ দোকানত 25% ৰেহাই লগাই দিছে আৰু তাত তেওঁৰ কি হৈছে, 25% ৰেহাই লগাই দিয়াৰ লগে লগে 20% লোকচান হৈছে। যদি তেওঁ চিহ্নিত মূল্যত, মানে যিটো লিখা দামত যদি বস্তুটো বেচে, তেতিয়াহ'লে কিমান পাৰ্চেণ্ট লাভ হ'ব আমাক সুধিছে। কুৱেশ্যনটো ধুনীয়া কুৱেশ্যন, মাথো আপোনালোকে ধুনীয়াকৈ চাওক কি কৈছে। মানে ইয়াত যিটো মানে MRPৰ কথা আছে, MRPৰ কথা সুধিছে বা MRPৰ কথা ইয়াত উল্লেখ কৰিছে। মই অহাকালি আপোনালোকক MRPৰ ওপৰত এটা ধুনীয়া ভিডিঅ' বনাম যে MRP কি হয়, MRP মানে আমি কেনেকুৱাকৈ MRP মানে আমি বস্তুটো উলিয়াব পাৰোঁ, মই অহাকালি ধুনীয়াকৈ বুজাম। আমি আজি মাথো অকণমান ভালকৈ বুজক যে কুৱেশ্যনটো, কাৰণ আজি একচুৱেলি মই দিনত এটা ঠাইত ওলাই গৈছিলোঁ, তাৰ বাবে মানে মই আজি পুনৰ আপোনালোকক মানে বেছি দীঘলীয়া ভিডিঅ' দিব নোৱাৰিলোঁ। বাছ আপোনালোকে এইখিনি আজি লৈ লওক যে কি আছে, হৰকান্তই আমাক কি কৈছে, তেওঁৰ দোকানৰ যিবিলাক বস্তু আছে বস্তুখিনি 25% ৰেহাই লগাই দিছে। 25% ৰেহাই লগাই দিয়া মানে কি, 25%টো যদি আপোনালোকে ফ্ৰেকশ্যনত লয়, 4/1 হ'ব। আৰু এতিয়া ৰেহাই সদায় ক'ত হয়, যিটো বস্তুৰ লিখা দাম থাকে, মানে কি য'ত MRP থাকে। এতিয়া চাওক, 4টো এতিয়া কি হ'ব, MRP হ'ব, 1টো কি হ'ব, ৰেহাই হ'ব। তেতিয়া বেচা দাম কিমান হ'ব, মানে চেলিং প্ৰাইচ কিমান হ'ব, এতিয়া যে 4 লিখা দাম আছিলে, 1 ৰেহাই হৈ গ'ল, এতিয়া বেচা দাম কিমান হ'ব, 3 হ'ব, ঠিকেই আছে, ইমানখিনিলৈকে ঠিকেই আছে। এতিয়া চাওক কি কৈছে, এই যিটো অৱস্থা তেওঁলোকে মানে হ'ল, এই অৱস্থাটোত কি বুলি কৈছে, হৰকান্তৰ 20% লোকচান হ'ল। 20% মানে কি, বোলে 20% মানে হৈছে 5/1, মানে কি লোকচান হৈছে, মানে কি কিনা দামতহে লোকচান হয় সদায়, মানে কিনা দাম এতিয়া কিমান, বোলে কিনা দাম যিটো CP এইটো যদি 5 হয়, তেতিয়াহ'লে বেচা দাম কিমান হ'ব, 4 হ'ব, কাৰণ লোকচান হৈছে, হয়নে নহয়? এতিয়া চাওক, একবাৰ আমি বেচা দাম পালোঁ 3, একবাৰ আমি বেচা দাম পালোঁ 4, আমি কোনটো মানি ল'ম, আমিতো মানি ল'ব নোৱাৰোঁ, আমাক বেচা দাম সদায় এটাও কৰিব লাগিব। চাওক এতিয়া 3 আৰু 4টো আপোনালোকে এটা বনাই দিয়ক, 12 বনাই দিয়ক, অ'কে, 3টো 12 বনালে, গতিকে 3 লগত কিমান পূৰণ কৰিছে, 4, গতিকে এই 4টোৰ লগতো আপোনালোকে 4 পূৰণ কৰক, 16 বনাই দিয়ক, ঠিক আছে? 4টো 12 বনাইছে মানে কি, 3 পূৰণ দিছে, গতিকে 5টোও 3 পূৰণ দি কিনে 15 বনাই লওক। এতিয়া চাওক কি হৈছে চিটুৱেশ্যনটো, যে কিনা দাম হৈছে 15, তাৰপিছত লিখা দাম আছে কি 16, মানে বস্তুটো চাওক লাভ কিমান হৈছে। যদি আমাক কয় যে তেওঁ যদি চিহ্নিত মূল্যত বস্তুটো বেচে, মানে এইটো যদি তেওঁৰ বেচা দাম হয়, তেতিয়া লাভ কিমান হ'ব, তেওঁ কিনিছে কিমানত, বোলে 15, বেচিব কিমানত, তেতিয়া 16, কাৰণ লিখা দামতে বস্তুটো বেচিব, লাভ কিমান হ'ব, বোলে 1, কিমানত 1 টকাটো লাভ হ'ব, বোলে 15, গতিকে 15/1 যদি পাৰ্চেণ্টেজত নাই, তেতিয়াহ'লে কি আছিলে, বোলে 6.66%, এইটোৱে আছিলে। কিবা প্ৰব্লেম আছে নেকি আপোনালোকৰ, আশা কৰোঁ প্ৰব্লেম নাই। আৰু অহাকালি মানে এই টপিকৰ ওপৰত আপোনালোকে ধুনীয়াকৈ এটা মানে কনচেপ্ট ভিডিঅ' পাব, মানে থিয়ৰিটিকেল ভিডিঅ' এটা পাই যাব, অহাকালি ভিডিঅ'টো চাব মাথো। আজি জাষ্ট অকণমান কুৱেশ্যনে মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, এইটো চাওক শেষৰ কুৱেশ্যন হ'ব আজিৰ ভিডিঅ'টোৰ। আৰু কুৱেশ্যনটো কি দিছে চাওক, যে এই শ্বপিং মল এলাউ 50% ডিছকাউণ্ট অন দিয়াৰ MP, মানে এখন শ্বপিং মলত তাত যিমানবোৰ বস্তু আছে, বস্তুবোৰত কি কৰিছে, লেখা দামতকৈ 15% ডিছকাউণ্ট দি আছে। আৰু তেতিয়া কি হৈছে, তেতিয়া শ্বপিং মলৰ প্ৰফিট হৈছে 19%, মানে কি সাংঘাতিক, মানে 15% ডিছকাউণ্ট দিয়াৰ পিছতো 19% প্ৰফিট আছেয়ে। কিন্তু কি কৈছে, যে ইফ হি চেলছ 14.28% ডিছকাউণ্ট অন MP, দেন হোৱাট উড বি দ্য প্ৰফিট পাৰ্চেণ্ট, ঠিক আছে? পুনৰবাৰ প্ৰশ্নটো মই কৈ দিছোঁ চাওক, এখন শ্বপিং মলত 15% ৰেহাই দিয়াত তাত 19% লাভ হয়, যদি ৰেহাই 14.28% দিয়ে তেন্তে তাত কিমান লাভ হ'ব। কুৱেশ্যনটো কিন্তু গুৰুত্বপূৰ্ণ, চাওক মাথো ধুনীয়াকৈ মই কৈ আছোঁ। প্ৰথম অৱস্থাত কি কৈছে, যে একদম ফাৰ্ষ্ট অফ অল আমাক কি বুলি কৈছে, 15% লাভ হৈছে ডিছকাউণ্ট দিয়াৰ পিছত, হয়নে নহয়? 15% যেতিয়া ডিছকাউণ্ট লগাই দিছে, তেতিয়া 19% লাভ হৈছে, মানে 15% ডিছকাউণ্টটো আপোনালোকে বনাই লওক। 15% মানে কি, বোলে 20/3, হয়নে নহয়? 15% মানে কি, 20/3 যদি আমি ভগ্নাংশত লৈ যাওঁ, মানে কি ইয়াৰ যিটো MRP,
MRP মানে MP সেইটো কি হ'ব এতিয়া 20 হ'ব SP কিমান হ'ব বেচা দাম কিমান হ'ব 17 হ'ব হয়নে নহয় তেতিয়া হলে এইখিনি লিখেটো যদি ক্লিয়ার হৈ যায় এই সিচুয়েশনটোত লাভ কিমান হ'ব বুলি কৈছে বলে 19% মানে কি যদি বস্তুটোৰ কিনা দাম যদি 100 টকা হয় তেতিয়া হলে বেচা দাম কিমান হ'ব 119 হ'ব হয়নে নহয় ইমানখিনি লিখে ঠিকই আছে কিয় প্ৰবলেম আছে নেকি আপোনালোকৰ ইমানখিনি লিখে তো একো প্ৰবলেম নাই ন এতিয়া সক নেক্সট আমাক কি বুলি কৈছে যে যদি তেও বস্তুটো কি বুলি কয় যে 14.28% লাভত যদি মানে ইমানখিনি যদি তেও লাভ কৰে হয়নে নহয় যদি নহয় বাৰু কি কৈছে কোৱেশ্চনটো যদি তেও ডিসকাউন্টটো ইমান দিয়ে ঠিক আছে আগতে বাৰু 15% ডিসকাউন্ট দিছিল এবাৰ অকমান কমাই দিছে ডিসকাউন্টটো যে যদি তেও ডিসকাউন্টটো 14.28% দিয়ে তেতিয়া তেও লাভ কিমান হ'ব মানে সক পুনৰবাৰ কি বুলি কৈছে এবাৰ যে 14.28% মানে কি আছিলে 7/1 আছিলে মানে 7টো কি হ'ব এতিয়া MRP হ'ব সেলিং প্রাইস কিমান হ'ব এতিয়া 6 হ'ব এতিয়া চাওক যে এই যেটো আমি SP পালো এইটো SP বাৰু আপোনালোকে অকমান সময় বাদ দি দিয়ক যে এই যি প্ৰথমৰ দুটা আমি SP পালো ইহৰ দুটা কি বেলেগ বেলেগ হৈ আছে গতিকে ইহৰ দুটা প্ৰথমে আপোনালোকে একে বনাই লওক মানে 17 আৰু 19ক যদি 119ক যদি আপোনালোকে একে বনাই ল'ব লাগে তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগিব 17ৰ লগত 7 পূৰণ দিব লাগিব মানে 17 7 গুণ কিমান 119 গতিকে 20ৰ লগতো আপোনালোকে কি কৰক 7 পূৰণ দিয়ক কিমান হ'ব এতিয়া MRP হৈ যাব কিমান 140 হ'ব অ'কে ইমানখিনি লৈকে ঠিকেই আছে আপোনালোকৰ এতিয়া চাওক MRP কিমান বোলে 140 তেতিয়াহ'লে বেচা দামটো কিমান হ'ব মানে যিটো সেলিং প্রাইস কিমান বলে 119 তেতিয়া CP কিমান হ'ব এতিয়া বলে 100 ইমান খেলে ঠিকই আছে মানে বস্তুটো লিখা দাম আছে 140 বেচা দাম হৈছে 119 কিনিছিল কিমানত বলে 100 টকাত মানে 19% বর্তমান কি আছে দোকানীজনৰ বা শপিং মলখনৰ লাভ আছে নেক্সট কি কৈছে আমাক এই যেটো 140 MRP এই 140ত কি বুলি কৈছে আমাক যে 14.28% লাভ হ'ব মানে কি 14.28% কাট ক'ত লাভ হ'ব বলে এই MRP টোত লাভ হ'ব ঠিক আছে ইমানখিনি লৈকে ঠিকেই আছে এতিয়া চাওক 14.28% মানে মই আপোনালোকক ক'লোৱে যে 7/1 হয়নে নহয় এতিয়া 7টো কাৰ বৰাবৰ হ'ব এই 140ৰ বৰাবৰ নহ'ব কাৰণ এইটোতো MRP হয় মানে কি 7টো যদি 140ৰ বৰাবৰ হয় তেতিয়াহ'লে 1 বৰাবৰ কিমান হ'ব বোলে 7 মানে যদি 140 হয় তেতিয়াহ'লে 1 মানে কিমান হ'ব 20 হ'ব হয়নে নহয় এতিয়া চাওক 7টো যদি MRP হয় তেতিয়াহ'লে ইয়াৰ সেলিং প্ৰাইচ কিমান বোলে 6 আছিলে মানে 1 মানে যদি 20 6 মানে কিমান হ'ব এতিয়া বোলে 1 মানে যদি আমি 20 পালো 6 মানে বেচা দামটো কিমান পালো আমি বোলে 120 হয়নে নহয় কাৰণ এইটো যিটো MRPটো আমি 140 মানে কি ইবাৰতো 140ে বনাব লাগিব কাৰণ এই যিটো ৰেচিঅ' এইটোতো সমান হ'ব লাগিব ন গোটেইকেইটা 7টো 140 বনাব লাগিব হয়নে নহয় 7টো 140 বনাৰ লগে লগে আমি কি গম পালোঁ যে 1 মানে 20 ওলাইছে গতিকে 6 মানেও কি 6ৰ লগতো 20 পূৰণ দিব লাগিব কাৰণ যিহেতু আমি 7ৰ লগত 20 পূৰণ দিছোঁ বুজি পাইছেনে কথাটো গতিকে 7ৰ লগত 20 পূৰণ দিওঁতে আমি 140 পালোঁ 6ৰ লগত 20 পূৰণ দিওঁতে আমি কিমান পালোঁ 120 পালোঁ মানে বেচা দামখিনিও এতিয়া কি পালোঁ আমি একে সমান ৰেচিঅ'ত ওলাই আছে আছে এতিয়া ধুনীয়াকৈ চাওক আপোনালোকে লাষ্ট কণ্ডিশ্যনটো বেলেগ একো হ'ব নালাগে 100 টকাত বস্তুটো কিনিছিলে 120 টকাত বস্তুটো বেচিছে লাভ কিমান হৈছে বোলে 20% লাভ হৈছে আৰু বেলেগ একো হোৱা নাই ঠিক আছে কিবা কনফিউজন আছে আপোনালোকৰ যদি কনফিউজন আছে আপোনালোকে জনাব আজি একচুৱেলি মই ৰিজাল্ট দিছিলোঁ ন হায়াৰ ছেকেণ্ডাৰীৰ তো মই অকণমান দিনত ওলাই যাব লগা হ'ল ছাত্ৰ সন্থাৰ অফিচলৈ মানে কি হয় তাত এনেকুৱা ধৰণৰে একচুৱেলি কিছু আলোচনা কৰা হৈছিলে শৈক্ষিক দিশৰ ওপৰত ঠিক তেনেকুৱা বাৰু এইটো পাৰ্চনেল মেটাৰ এটা হয় বাৰু একো নাই বাৰু তাৰ বাবে মই অকণমান দিনত আজি সময় কমকৈ পালোঁ যাৰ বিনিময়ত ভিডিঅ'টো আজি মই বহুত মানে বেছি দীঘল বনাব নোৱাৰিলোঁ অহাকালি মই আপোনালোকক এই যিটো MRP হয় MRP কি বস্তু বা MRP কেনেকুৱাকৈ ওলাই একচুৱেলি মই এটা সৰু কনচেপ্ট মনতে ভাবি ৰাখিছোঁ কনচেপ্টটো মই অহাকালি আপোনালোকক বুজাই দিম মাথো অহাকালি ভিডিঅ'টো আপোনালোকে চাব আৰু আজি ভিডিঅ'টো চাই আপোনালোকে অকণমানটো চাগে বৰে পালে কাৰণ ইমান মানে শ্বৰ্ট ভিডিঅ' বনাই দিছোঁ কোনদিনা ইমান দীঘল দীঘল ভিডিঅ' বনাই থাকোঁ হয়নে গতিকে আমি লাহে লাহে আকৌ ভিডিঅ'বিলাক দীঘল কৰিবলৈ যত্ন কৰিম আঠুৱা আপোনালোকে ভিডিঅ'সমূহ সকলোৱে চাব শ্বেয়াৰ কৰিব ভিডিঅ'খিনি যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিব আৰু কি ক'ম বিশেষ একো নক'ব আৰু আজিলৈ সকলোকে এৰিছোঁ লগ পাম মহাকালি পুনৰ অন্য এক নতুন ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে বাই বাই জয় আয়ুস।